যার ফলত অসমৰ বিভিন্ন সংগঠনে সুপ্ৰিম কোৰ্টৰ দ্বাৰস্থ হ'ল আৰু সুপ্ৰিম কোৰ্টৰ নিৰ্দেশ অনুসৰি আজি কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ বাধ্য হ'ল এখন এন আৰ চি প্ৰস্তুত কৰিবলৈ। অসমৰ বিভিন্ন চক্ৰৰ বাধা বিঘিনি নেওচিল চিফ কোৰ্ডিনেটৰ হিচাপে প্ৰতীক হাজৰিকাই বিশেষ ভূমিকা গ্ৰহণ কৰিছিল আৰু অসমৰ প্ৰায় 55,000 ওপৰ কৰ্মচাৰী নিস্বাৰ্থভাৱে তেওঁলোকে এই প্ৰক্ৰিয়াত জড়িত হৈ পৰিছিল আৰু যাৰ ফলশ্ৰুতিত আজি আমি এখন এন আৰ চি লাভ কৰিবৰ কাৰণে আমি বিভিন্নজনৰ হয়তো বিভিন্ন অসুবিধা বা অভিযোগ থাকিব পাৰে আৰু এই ক্ষেত্ৰত ডক্টৰ নগেন শইকীয়াই এটা আৰ্টিকল লিখিছিল জনমভূমি কাগজত, সেইটো মই আপোনালোকৰ আগত আপোনালোকক দিবৰ কাৰণে মই ইতিমধ্যে কৈছোঁ যে ব্যৱস্থা ল'বৰ কাৰণে আমি কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাইছোঁ আৰু নাগৰিকত্ব সংশোধনী বিলৰ জৰিয়তে তেওঁলোকে যি বাংলাদেশৰ পৰা মানুহ অনাৰ ব্যৱস্থা কৰিব বিচাৰিছে তাৰ আমি বিৰোধিতা কৰিছোঁ আৰু কেন্দ্ৰীয় চৰকাৰ পুনৰ এই বিষয়টো উত্থাপন নকৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। ডাইৰেকশ্যন অনুসৰি হৈছে আৰু যদি ইয়াত কি হ'ব নোৱাৰা কিবা কথা থাকে তাৰ কাৰণে আৰু সংশ্লিষ্ট চৰকাৰ কাৰণ গোটেই প্ৰচেছটো তেওঁলোকে তেওঁলোকৰ এমপ্লয়ী তেওঁলোকৰ বিষয়াসকলে কাম কৰিছে। তেওঁ কৈছিল 30 লাখ আৰু যোৱা কেন্দ্ৰীয় চৰকাৰৰ ৰাজ্যিক গৃহমন্ত্ৰী মেজৰজয়ে কৈছিল সেয়া 2 কোটিমান আছে গোটেই ভাৰতবৰ্ষত, তাত অসমৰ পৰ্চনটো উল্লেখ কৰিছিলে, মই ঠিক মনত নাই পাহৰিছোঁ। আৰু ঠিক তেনেকৈ বিভিন্ন সময়ত বিভিন্ন ইন্দ্ৰজিৎ গুপ্তাই কৈছিলে 1.5 কোটি বুলি গোটেই ইণ্ডিয়াত, গতিকে কিন্তু এটা কথা ঠিক, সংখ্যাটো যিয়েই নহওক এইটো কথা স্বীকাৰ কৰি লৈছে যে বিদেশী অবৈধ বিদেশী নাগৰিক আছে, গতিকে চৰকাৰৰ দায়িত্ব কি হ'ব বা কৰ্তব্য কি হ'ব যদি থাকে, গতিকে সেইখিনি তেওঁলোকে যদি সুচাৰুৰূপে সম্পন্ন কৰে তেতিয়াহ'লে সমস্যাটো কমিব। সেইটোতে সামঞ্জস্য ৰাখিবলৈ কাম কৰাৰ কথা আজি বহুতে অভিজ্ঞতাৰে বিষয়টো মীমাংসাটোৰ আগবাঢ়ি নহাৰ কাৰণে হ'ল আৰু তেওঁলোকে লোৱা ৰিপ্ৰেছিভ মেজাৰ কাৰণে আমি 8-5 জন হেৰুৱাইছোঁ মানে, সেইটো কেন্দ্ৰীয় চৰকাৰ প্ৰায়ামিলিটাৰীৰ হাততে হেৰাইছে প্ৰভাৱ, তাৰ কাৰণে গভৰ্ণমেণ্ট ৰেছপঞ্চিবিলিটি